দক্ষিণ আলমিৰা মানকাচৰটো 100তম গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰ পতাকা উত্তোলন, মাদ্ৰাজা গান্ধী কথা প্ৰচাৰ কেন্দ্ৰত 100 ফুট দৈৰ্ঘ্যৰ জাতীয় পতাকা উত্তোলন। মানকাচৰত গণৰাজ্য দিৱসৰ ৰাষ্ট্ৰ পতাকা উত্তোলন কৰে জ্যেষ্ঠ দণ্ডাধীশ দীপাংকৰ নাথে। সমগ্ৰ দেশৰ লগতে মানকাচৰত জে এম হায়াৰ ছেকেণ্ডেৰী স্কুল প্ৰাংগণত কেন্দ্ৰীয়ভাৱে 100তম গণৰাজ্য দিৱস উদযাপন কৰা হয়। পুৱা 9 বজাত কেন্দ্ৰীয়ভাৱে ৰাষ্ট্ৰ পতাকা উত্তোলন কৰাৰ পিছত স্কুল চৌহদত বৃক্ষৰোপণ কৰে দণ্ডাধীশ দীপাংকৰ নাথে। ইফালে দেশৰ 100তম গণৰাজ্য দিৱসৰ লগত সংগতি ৰাখি আজি ৰাতিপুৱা 7:30 বজাত মানকাচাৰস্থিত গান্ধী কথা প্ৰচাৰ কেন্দ্ৰ প্ৰতিষ্ঠাতা হাহিল হুছেইনে 100 ফুট দৈৰ্ঘ্যৰ জাতীয় পতাকা উত্তোলন কৰে। আনহাতে মানকাচাৰ মিৰ্জুমলা মাজাৰ শ্বৰীফ মাদ্ৰাছাটো গণৰাজ্য দিৱসৰ জাতীয় পতাকা উত্তোলন কৰে মাদ্ৰাছাখনৰ শিক্ষক শ্বাহ আলমে। হাতিঙিমাৰীৰ পৰা মেহফুজ আহমেদৰ ৰিপৰ্ট, অসম টুডে'।